হেল্ল' এভৰিওৱান, নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া মই আছোঁ বৰ্তমান শিৱসাগৰত, আমাৰ দাইদেউহঁতৰ ঘৰত আছোঁ। আজি হৈছে এটা স্পেচিয়েল ডে, মানে আমাৰ ভতিজী জিউ মাইনাৰ আজি বাৰ্থডে, আৰু এইজনী হৈছে আমাৰ বাৰ্থডে গাৰ্ল। ধুনীয়াকৈ ওলাই মেলি সাজু হৈছে। আৰু এইফালে হৈছে আমাৰ চিদ, মানে জিউ মাইনাৰ নিচাকৰ ল'ৰা। আৰু দুইটা সমান হয়, সমান এইজৰ। আৰু ফটোটো খুব ধুনীয়াকৈ অহা নাই। এই গীতা, হাই গীতা, এইয়া দুইটা, এয়া বাৰ্থডে গাৰ্ল আৰু এইফালে চিদ দাদা, হয় নাই, জিউ মাইনাৰ চিদ দাদা। বা ধুনু লাগিছে দুইটাকে, এইফালে চাওক, এইয়া এইফালে ধুনীয়াকৈ ওলাইছে। আচলতে সেইফালৰ পৰা পোহৰটো পৰি আছে, দুইটা হে খেলিবলৈ গৈছে। মোৰ মুখখন দেখিছেনে, আজি বহুত বেছিয়ে গৰম উঠিছে, আজি বহুত বেছিয়ে গৰম পৰিছে। তাকে আহক, সকলোখিনি আপোনালোকে দেখুৱাম বুলি ভাবিছোঁ আৰু কেনেকুৱা কি হয়। তেতিয়া তললৈ যাওঁ, তাই কেক কাটিবলৈ সকলোখিনি যা যোগাৰ কৰি আছে, ব'লক দেখাওঁগৈ। আৰু এইফালে আমাৰ বাৰ্থডে গাৰ্লে পূৰা ফটোৰ কাৰণে পজ দিছে। ৱাও, বেলেগ ধুনীয়া আহিছে দেই। আৰু এয়া ওচৰৰে আলহী আহিছে দুই এজন, সেয়া জিউ মাইনাই চফ দিছে সকলোকে। দিয়া মোক দিয়া আকৌ, কিবা ধ্যান দি আছে পুৰা। কি হ'ল, হাঁহি দিয়া, কওঁ বুলি কৈছে, বহা ধুনীয়াকে। আৰু এইফালে ফটো শ্বুট চলি আছে পুৰা, এইফালে মাক জীয়েক, অলপ পাছতে কেক কটা হ'ব আৰু। কেক কাটিলে আজৰি, হয় জিউ, থেংক ইউ কৈ দিয়া আকৌ, একে। আৰু এইফালে কেক আহি গ'ল, এইফালে জিউৰ আপায়েকে কেকটো লৈ আহিছে। আৰু এইটো হৈছে বাৰ্থডে কেকটো, খুব ধুনীয়া লাগিছে নহয়নে। আজি প্ৰাচীৰ, মানে আমাৰ জিউ মাইনাৰ ফোৰ্থ বাৰ্থডে, আজি তাই 4 বছৰীয়া হৈছে। ভতিজি জিউৰ প্ৰত্যেকটো বাৰ্থডেতে মই আহোঁ, উপস্থিত থাকোঁ, আৰু আগতে ভিডিঅ' শ্বেয়াৰ কৰিছোঁ, আপোনালোকে চাইছে নিশ্চয়। আৰু এই বছৰ অলপ আগৰ কেইবছৰতকৈ অকণমান থুলমূলকৈ পাতিবলৈ লৈছে বাৰ্থডেটো। দুইটা একেলগে কৈ দিয়া, ক্লেপ বজাই দিয়া, চবে ক্লেপ বজাই। আৰু এইবাৰ তন্ময় দাদাক খুৱাই দিছে দেই জিউ মাইনাই। আৰু এইফালে বাৰ্থডে গাৰ্লৰ এনায়েক আহি পালেহি, অকণমান দেৰি হৈ গ'ল, অকণমানতে দেৰি হৈ গ'ল, মিছ হৈ গ'ল, কেক কটা হৈ গ'ল। আৰু এতিয়া আমি সকলোৱে মিলি খোৱা যোগাৰটো কৰিবলৈ লৈছোঁ। এইফালে আমাৰ খুৰীয়ে পায়স বনালে, আৰু এয়া হৈছে আমাৰ নবৌ, মানে বাৰ্থডে গাৰ্লৰ বৰমাক। এইফালে আপায়েকে কেক কাটি আছে। আৰু এতিয়া ময়ো অলপ লাগি দিওঁ, তন্ময়ক ভিডিঅ'টো কৰিব দিছোঁ। আৰু এইফালে এতিয়া কণমানীসকলক তলতে খাবলৈ দিয়া হৈছে, যিহেতু আজি বহুত বেছিয়ে গৰম পৰিছে, লগতে সুবিধাও হ'ব।
এবাৰ আমাৰ ঘৰৰ কণমানিকেইটা নাই, মানে আমাৰ ভতিজাকেইটা ফুৰিবলৈ গৈছে ছামাৰ ভেকেশ্যনত। মানে আমাৰ অনুষ্কাহঁতৰ কথা কৈছোঁ, অনুষ্কা আৰু ভায়েক আৰু আমাৰ পিছনি নাই এবাৰ। বাৰ্থডে গাৰ্লৰ মাক ধুনীয়াকে বহি আছে ইয়াতে দেই। পেটুৱা হৈ যাব মানে, সেইকাৰণে বেছি নাখায়। বা ডায়েটিং শুরু কৰিলে ছোৱালী। আৰু এইফালে আমাৰ দাইদেউ, এইফালে দেউতা আৰু এইফালে বাৰ্থডে গাৰ্লৰ এনাই কোঠাইক একেলগে খাই আছে। আৰু এইবাৰ আমি খাবলৈ বহিছোঁ, মানে আমি তিনিগৰাকীহে বহিছোঁ এতিয়া বৰ্তমান। আমি যিহেতু যাবগৈ লাগিব, অকণমান খৰধৰ কৰিছোঁ। আমি যাওঁ হেৰি মা দেউতা যাওঁ, আপোনালোক থাকক, আহিব গৈ থাকোঁ দেই। বাৰ্থডে গাৰ্ল, বাৰ্থডে গাৰ্ল আমি যাওঁ, কি হ'ল অঁ মিঠি গৈ থাকোঁ, বাই বাই দেই বক। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ, আমি মানে হাঁহৰ যাওঁগৈ, তাকে বাছ পাওঁগৈ নে নাপাওঁ, অকণমান আন্ধাৰে হৈ গ'ল বাৰু, পামগৈ বাছত উঠাৰ লগে লগেতো একদম চিন্তা নাই বাৰু, জলদি পিন্ধা জোতা। আৰু বাৰ্থডে ওপৰত চলি আছে,